নমস্কাৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। আৰু আপোনালোক কেনে আছে জনাব, আশা কৰোঁ সকলো ভালেই থাকক, সুস্থ থাকক। মোৰ বৰ্তমান ভালেই। ভাবিছোঁ যে আজি দিনটোৰ লগতে ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু আজিৰ ভিডিঅ'ত মই আপোনালোকৰ লগত আজিৰ দিনটোৰ কি কি কৰোঁ নকৰোঁ শ্বেয়াৰ কৰিম, আৰু লগতে এটা হেণ্ড ষ্টিচ টিউটৰিয়েল দিম। তেন্তে ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু যদি ভিডিঅ'টো শেষত ভাল পায় তেতিয়া লাইক কৰিব, কমেণ্ট কৰি আপোনালোকৰ মন্তব্যটি আগবঢ়াব। তেন্তে বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু সিদিনা যে মই এটা স্পাইডাৰ প্লাণ্ট লগাইছিলোঁ, এটা টেমা কাটি তলডোখৰ ব্যৱহাৰ কৰিছিলোঁ, যিবোৰ টেমা আমাৰ সকলোৰে ঘৰত সাধাৰণতে থাকেই, আৰু সেইটো এতিয়া মই ৰং কৰি দিলোঁ। আগৰ তুলনাত অকণমান দেখিবলৈ ভাল লাগিছে, নহয়নে? আৰু সেইটো মই এতিয়া আমাৰ ৰুমতে বিছনাৰ ওপৰত এইদৰে ৰাখি থৈছোঁ, কাৰণ স্পাইডাৰ প্লাণ্টটো ইনডোৰ প্লাণ্ট হয়, গতিকে ভিতৰতে ৰাখিব পাৰি, এইদৰে থৈছোঁ। আৰু এতিয়া আবেলিৰ খোৱাৰ যোগাৰ কৰিব হ'ল। আজি আবেলিৰ কাৰণে কেইটামান পুৰিকে বনাবলৈ লৈছোঁ, চাহৰ লগত খাম এনেকৈয়ে। ল'ৰায়ো হোৱাৰ আগতে ক'লে যে আজি ৰুটি খাম, গতিকে এতিয়া এইখিনি মই যোগাৰ কৰি লওঁ। তাৰপাছত আপোনালোকক চিলাই ভিডিঅ'টোৰ সৈতে লগ পাম। ভিডিঅ'টো একলৈকে চাই থাকক, স্কিপ নকৰি। মই আবেলি খোৱা বোৱা কৰি আহিলোঁ। আহিছোঁ আপোনালোকক যে কৈছিলোঁ যে আজি এটা হেণ্ড ষ্টিচ টিউটৰিয়েল দিম, গতিকে তাৰ কাৰণে মই ভাবিছোঁ যে আজি কি দিওঁ কি দিওঁ, কাৰণ সাধাৰণতে যিখিনি জানো সেইখিনি দিয়াই হৈছে। আৰু আজি মই ডিজাইনটো আঁকি লৈছোঁ, এপাহ মেৰিগ'ল্ড আঁকি লৈছোঁ, মেৰিগ'ল্ডেই হ'ব। আৰু সেয়া মই এতিয়া আপোনালোকক কেনেকৈ কৰোঁ আৰু তাৰ চিলাইখিনি আৰু মেৰিগ'ল্ড পাহ কেনেকৈ কৰোঁ অকণমান দেখুৱাই দিওঁ। এতিয়া মই এই কাপোৰ টুকুৰাতে এই ডিজাইনটো উঠাই ল'ম, তাৰপাছত এইটো কেনেকৈ কৰিছোঁ আপোনালোকক ধুনীয়াকৈ দেখুৱাই দিম। তেন্তে চাই থাকক ভিডিঅ'টো, মই প্ৰথমতে এইটো আঁকি ল'ম।
এতিয়া মই এইমাত্র গা ধুই আহিছো আৰু ভাবিছো যে ভিডিওটো সামৰি লও কাৰণ মই গা ধোৱাৰ আগতে আজি ভাত পানীখিনি ৰেডি কৰিয়ে দিলো যেতিয়া বহুত বেছি গৰম পৰিছে আৰু গা ধোৱাৰ পাছত যদি পুনৰ ভাত পানীত লাগি যাও আকৌ একিয়ে হৈ পৰে হে কাৰণে আগতিয়াকে বনাই ললো আজি একো ৰেচিপি শেয়ার নকৰো ভিডিওটো আপোনালোকৰ কেনে লাগিল জনাবলৈ নাপাহৰিব আৰু যদি আজি ভিডিওটো আপোনালোকৰ ভাল লাগিল তেন্তে এটা লাইক দিব আৰু কমেন্ট কৰি জনাব আপোনালোকে মোৰ পৰা কেনেবা ধৰণৰ ভিডিও বিচাৰে হেয়াও ক'ব আৰু যদি মোৰ চেনেলটো কোনোবা নতুনকৈ চাইছে চেনেলত কোনোবা নতুনকৈ আহিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব আৰু ছাবস্ক্ৰাইব কৰি কাষৰ বেলটো টিপি অল কৰিবলৈ নাপাহৰিব তেতিয়াহে মোৰ আহিব লগা ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে খুব সোনকালেই পাব আৰু বিশেষ একো নকও আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে খুব সোনকালে লগ পাম আজিলৈ আহোঁ বাই বাই।